খুব কম বয়স সাতাইছ আঠাইছ বছৰীয়া যুৱক বাবুল ৰামচাৰী আৰু সৰু সৰু কণ কণ ল'ৰা ছোৱালী দুটা আছে তো এই ফাৰ্মাচীখনেৰে ইয়াত তেখেতৰ গা বেয়া কৰাৰ কাৰণে ইয়াতে আহি তেখেতে পৰামৰ্শ লৈছিলে আৰু এই পৰামৰ্শ মৰ্মে তেখেতক কিবা ইনজেকশ্যন দিছিলে আৰু যিটো ইনজেকশ্যনে তেওঁৰ কাল হৈ গ'ল আৰু ইনজেকশ্যন দিয়াৰ পাঁচ ছয় ঘণ্টা পিছতে সেই দিনটোতে তেখেতে মৃত্যুবৰণ হৈছে গতিকে খুব দুখজনক প্ৰথম কথা হ'ল ঘটনাটো আৰু ইয়াৰ লগে লগে এটা ৰাইজৰ মনলৈ প্ৰশ্ন আহিছে যে এইবোৰ ফাৰ্মাচী বা এইবোৰ এনে ক্লিনিকবিলাকৰ আচলতে লাইচেঞ্চ বা অনুজ্ঞাপত্ৰ আছেনে নাই কাৰণ মানুহৰ লাইফটো ফাৰ্ষ্ট প্ৰায়ৰিটি জীৱনটো প্ৰথম আমি কমপ্লেইন পাই পেলাই আহিলোঁ আজি আৰু ইয়াত আমি প্ৰথম গোটেই মেডিচিনখিনি চালোঁ চোৱাৰ আগতে প্ৰথমতে লাইচেন্সখনৰ কথা চালোঁ লাইচেঞ্চ এখন দেখুৱাইছে কিন্তু যিখন লাইচেঞ্চ আছে সেইখনৰ ভেলিডিটি নাই দুহেজাৰ ঊনৈছতে খতম হ'ল চ' এতিয়া যদি চাব লগা হয় এজ পাৰ ড্ৰাগছ এণ্ড কছমেটিক এক্টৰ ছেকশ্য়ন এইটিন চি অনুসৰি এইখনৰ ভেলিড ড্ৰাগ লাইচেঞ্চ নাই সেয়েহে আমি আমাৰ আমাৰ যিখিনি আছে সেই আমাৰ ৰুলচৰ অনুসৰি আমি চিজ কৰিলোঁ চিজ কৰি ফৰ্টি এইট ফৰ্টি চেভেন টাইপছ অফ এল'বেদিক মেডিচিন যিখিনি চিজ কৰিলোঁ আৰু লগতে তাৰ পৰা চাৰি টাইপ অফ এক্সপায়াৰীড মেডিচিন পালোঁ সেই গোটেইখিনি চিজ কৰিছোঁ চিজ কৰি পেলাই এতিয়া ড্ৰাগছ এণ্ড কছমেটিক এক্টৰ অনুসৰি যিখিনি আছে সেইখিনি আমি ক'ৰ্ট কেছ কৰোঁ কাইলৈ ক'ৰ্টত কেছ কৰোঁ আৰ পি লাইচেঞ্চত সেইটো ফুল ফৰ্মটো হৈছে ৰেষ্ট্ৰিক্টেড ফাৰ্মাচী প্ৰাৰ্মিচেছ ৰেষ্ট্ৰিক্টেড অৰ্থাৎ হৈছে ৰেষ্ট্ৰিক্টেড মেডিচিন কেইটামান আছে বহুত কম এমাউণ্ট সেইখিনি অ' টি চি বুলি কয় অভাৰ দ্য কাউণ্টৰ মেডিচিনছ সেইকেইটাহে ৰাখিব পাৰে তাইক এণ্টিবায়টিক মেক্সিমাম চিডিউল মেডিচিন যিখিনি ৰাখিব নোৱাৰে আৰু এটা কথা হৈছে যদিও ফাৰ্মাচী লাইচেঞ্চ থাকে ফাৰ্মাচীত ট্ৰিটমেণ্টৰ কাৰণে নহয় ফাৰ্মাচীত ইঞ্জেকশ্যন ল'বৰ কাৰণে নহয় ফাৰ্মাচীত মেডিচিন ক্ৰয় কৰিবৰ কাৰণে হয় যদি কোনোবাই মেডি ট্ৰিটমেণ্ট কৰিবলৈ যায় হস্পিতেল আছে হস্পিটেলত যাব প্ৰথমতে ডক্তৰক দেখুৱাব ডক্টৰক দেখুৱাই পেলাই ফাৰ্মাচীৰ পৰা মেডিচিন ক্ৰয় কৰিব